খবৰ আপোনালোক নিশ্চয় ভালে আছে মোৰ বৰ্তমান ভাল এই ভিডিঅটোত আপোনালোকৰ লগত মই কিছুমান মোৰ সৰু সৰু মোমেণ্টছ শ্বেয়াৰ কৰিব বিচাৰিছোঁ গতিকে প্ৰত্যেকেই শেষলৈকে ভিডিঅটো চাওক বুলি আশা থাকিল আৰু যদি আপোনালোকৰ এই ভিডিঅটো চাই ভাল লাগে তেন্তে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব तुझसे सांसें लूं तो जी ना सकूं अब तू ही बता क्या मैं करूं क्या करूं तुझे किनु जादू आसे माया मना तुम्हें यहीं तक था सफर अपना तुम्हें लौट कर जाना कभी मैं याद ना কত নু কবিতা লিখিছো তোমাক।